নমস্কাৰ মই আপোনালোকৰ নেবাৰহুড ইংলিছ টিচাৰ আৰু আজি আমি কথা পাতিম ইংৰাজীক কওঁতে আৰু লিখোঁতে তাই হোৱা এটা ভুলৰ বিষয় দ্য ডিফাৰেঞ্চ বিটুইন লোজ এণ্ড লোছ মন কৰিব দিছ ইজ প্ৰনাওছড লুজ এণ্ড দিছ ইজ প্ৰনাউনচড লোছ লিখোঁতেও এই শব্দটোত এটা এক্সট্ৰা অ' লগাই আছে এই এক্সট্ৰা অ'টো কেনেকৈ মনত ৰাখিব অ'টো দেখিবলৈ কিহৰ নিচিনা শূন্যৰ নিচিনা শূন্যটো কেনেকৈ মনত ৰাখিব যা পঞ্চাশ বছরে ভারতীয় জনতা অসমীয়া জাতি আর সংস্কৃতির প্রতি যোগদানের কথা মনত পেলালে হল আরাামে মনত পাৰিব যে লুজ শব্দটোত এটা শূন্য এক্সট্রা আছে মানে এটা ও এক্সট্রা আছে ইউজ ইন লুজ মানে হল হেরুয়া উদাহরণস্বরূপে বা ইলেক্টিং দ্য বিজেপি টু প্যান্ডস টু লুজ হাট এভার অফ অব ইটস হিন্দু মুসলিম ইউনিটি লুজ মানে হল ঢিলা অল্প কন্টেক্স আজি প্রকাশ পোৱা দ্য ৱায়াৰ আৰু গুৱাহাটী বেষ্ট ৱেব পৰ্টেল দ্য ক্ৰছ কাৰৰ ৰিপৰ্টৰ মতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰিংকী ভূঞা শৰ্মাৰ এটা কোম্পেনী আৰ বি এছ ৰিয়েল্টাৰ্ছ প্ৰাইভেট লিমিটেডৰ ওচৰত চৰকাৰী ওঠৰ একৰ মাটি পালিকানা অধিকাৰত আছে মানে দে অ'ন এইটিন একাৰ্ছ অৱ গভমেণ্ট লেণ্ড হাও তাৰ বিষয়ে ডিছক্ৰিপশ্যনত দিয়া লিংকত গৈ পঢ়িব পাৰে বাট আমি এই কনটেক্সটো ব্যৱহাৰ কৰি এটা চেণ্টেঞ্চ ইউজ কৰি চাওঁ চীফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ইজ হেল বেণ্ড অন এ ভিক্টিং পেজেন্স ফ্ৰম ইলিগেলী এনক্ৰ'চড লেণ্ডছ ৱাইল্ড হিজ অ'ন ৱাইফ অ'নছ এইটিন একাৰ্ছ অফ গভমেণ্ট লেণ্ড চ' মে' বি দ্য ডেফিনেশ্যনছ অফ ইলিগেল এনক্ৰচমেণ্ট অফ হিমন্ত বিশ্ব শৰ্মা আৰ লুচ এই কথা তদন্তইহে কৈছে দেই মই কোৱা নাই